এক লাখ নহয় এতিয়া দুই লাখ চাকৰি দিব হিমন্ত বিশ্ব শৰ্মা ছাৰৰ এই চৰকাৰখনে আৰু এক লাখ ভেকেঞ্চি আহিব বা এ ডি আৰ থ্ৰী পইণ্ট জিৰ'ও আহিব পুনৰ তো এতিয়ালৈকে কিমান চাকৰি দিলে সঁচাকৈ আৰু এক লাখ ভেকেঞ্চি আহিব নে নাহে এই সকলোখিনি আপোনালোকক ভিডিঅ'টোত জনাম প্ৰথমতে ভিডিঅ'টো লাইক কৰিব আহক ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু বন্ধু বান্ধৱীসকলে বিভিন্ন ধৰণৰ আপডেট পাবৰ কাৰণে আমাৰ হোৱাটছআপ চেনেলটো জইন কৰি ল'ব ডেছক্ৰিপশ্যনত লিংক দি দিছোঁ প্ৰথমতেই ত' আমি বিভিন্ন সময়ত বিভিন্ন ধৰণৰ ন'টিছ পাই আছোঁ আৰু কোন ক্ষেত্ৰত কিমান ভেকেঞ্চি আছিলে কিমান ভেকেঞ্চিৰ কেতিয়া পৰীক্ষা হ'ব সেইবিলাকৰ ন'টিছো অসম চৰকাৰখনে দি আছিলে অসম আৰক্ষীৰ প্ৰায় ছহেজাৰ চাৰিশ পদ ফিল আপ হ'ব এইবাৰ লগতে তৃতীয় বৰ্গৰ সাত হাজাৰ পাঁচশ বা চতুৰ্থ বৰ্গৰ চাৰি হাজাৰ পাঁচশ অকণমান পৰিমাণটো বেলেগ হৈছে প্ৰায় বাৰ হাজাৰ ছশ পদৰ ফিল আপ হ'ব লগতে ইয়াতে প্ৰাথমিক মাধ্যমিক তেনেকুৱা ধৰণৰ শিক্ষক নিযুক্তিও হ'ব প্ৰায় তেৰ হাজাৰ অৰ্থাৎ চাবলৈকে গ'লে প্ৰায় বত্ৰিশ হাজাৰ পষ্টৰ নিযুক্তি প্ৰক্ৰিয়া চলি আছে বুলি আমি ক'ব পাৰোঁ আৰু এতিয়া মন কৰক আজিৰ এই ন'টিছখনলৈকে ত' এই ন'টিছখন মতে পুনৰ তিনিশ পঁচাশীটা পষ্টত নিযুক্তি দিয়া হৈছে আৰু দুহেজাৰ একৈছ চনৰ মে' মাহৰ পৰা এতিয়ালৈকে এক লাখ পঁচিছ হাজাৰ ত্ৰিছগৰাকী প্ৰাৰ্থীক চৰকাৰী চাকৰি প্ৰদান কৰিছে এই চৰকাৰখনে তো এতিয়া মন কৰক এই কথাখিনিলৈকে হিমন্ত বিশ্ব শৰ্মা ছাৰে নিজে এই কথা কৈছে দুই লাখ চৰকাৰী চাকৰি প্ৰদানৰ লক্ষ্য স্পৰ্শ কৰাৰ দিশে আগুৱাইছোঁ আমি অৰ্থাৎ প্ৰথমতে যিহেতু এক লাখ নিযুক্তি দিম বুলিহে কৈছিলে কিন্তু এক লাখৰ সীমা পাৰ হৈ গ'ল এক লাখ পঁচিছ হাজাৰক ইতিমধ্যে নিযুক্তি দিলে আৰু প্ৰায় পয়সত্তৰ হাজাৰক নিযুক্তি দিব এই চৰকাৰখনে কিন্তু কেতিয়ালৈকে দিব সেই বিষয়ে কৈছে আমাৰ চৰকাৰে অসম আৰু অসমীয়া নৱপ্ৰজন্মৰ ভৱিষ্যত সুৰক্ষিত কৰাৰ স্বাৰ্থত অবিৰতভাৱে কাম কৰি আহিছে কৰ্ম সংস্থাপন বৃদ্ধিৰ দূৰদৰ্শী উদ্দেশ্য আগত ৰাখি এক লাখ যুৱক যুৱতীক চাকৰি প্ৰদান কৰাৰ পাছত এতিয়া আমি দুহেজাৰ ছাব্বিছ চনৰ ভিতৰত ওৱান পইণ্ট ছেভেন লাখ চৰকাৰী চাকৰি সম্পূৰ্ণ কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰিছোঁ অৰ্থাৎ হেজাৰ ছাব্বিছ চনৰ ভিতৰত আৰু প্ৰায় পঞ্চল্লিছ হাজাৰ নিযুক্তি দিব ইয়াৰে ভিতৰত এইবাৰ প্ৰায় বত্ৰিছ হাজাৰৰ নিযুক্তি প্ৰক্ৰিয়া চলি আছে আৰু আগন্তুক দিনত আমি এ ডি আৰ ই থ্ৰী পইণ্ট জিৰ'ত প্ৰায় তেৰ হেজাৰ ভেকেঞ্চি হয়তো দেখিবলৈকে পাম হয়তো তেৰ হেজাৰ কম হ'বও পাৰে অন্যান্য কিবা কিবি ভেকেঞ্চিও থাকিব পাৰে স্বাস্থ্য বিভাগ বা তেনেকুৱা খণ্ডৰ কিন্তু এ ডি আৰ ই থ্ৰী পইণ্ট জিৰ' অহাটো খাটাং বুলি আপোনালোকে ধৰি লওক আৰু দুহেজাৰ ছাব্বিছ চনৰ ভিতৰত এ ডি আৰ ই থ্ৰী পইণ্ট জিৰ' কমপ্লিট হৈ যাব ত' এইবাৰ যিসকল বন্ধু বান্ধৱীৰ এক্সাম অকণমান বেয়া হোৱা বুলি ভাবিছে তেওঁলোকে হতাগ হোৱাৰ কোনো প্ৰয়োজন নাই আগন্তুক দিনৰ বাবে এতিয়াৰ পৰাই প্ৰিপেৰেশ্যন আৰম্ভ কৰক আৰু আপোনালোকে এ ডি আৰ ই থ্ৰী পইণ্ট জিৰ' দেখিবলৈকে পাব প্ৰায় ছেপ্টেম্বৰ অক্টোবৰ দুহেজাৰ পঁচিছ চনত আৰু দুহেজাৰ পঁচিছ চনৰ পৰা গৈ দুহেজাৰ ছাব্বিছ চনৰ লাষ্টলৈকে এই প্ৰক্ৰিয়া সম্পূৰ্ণ হ'বগৈ তো যিসকলে চৰকাৰী চাকৰি বিচাৰে অসম চৰকাৰৰ চাকৰি বিচাৰে অসমতে চাকৰি কৰিব বিচাৰে তেওঁলোকে নিৰাশ হোৱাৰ কোনো প্ৰয়োজন নাই সঁচাকৈয়ে এ ডি আৰ ই থ্ৰী পইণ্ট জিৰ' ভেকেঞ্চি আহিব আৰু দুহেজাৰ ছাব্বিছৰ ভিতৰত এই এ ডি আৰ ই থ্ৰী পইণ্ট জিৰ' কমপ্লিট হৈ যাব কিয়নো ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা ছাৰে এইবাৰ এ ডি আৰ ই এক্সাম টেট ঘোষণা কৰাৰ আগতে এটা কথা কৈছিলে যে এইবাৰ এ ডি আৰ ইটো এ ডি আৰ ই টু পইণ্ট জিৰ'টো তিনিটা ষ্টেজত হ'ব প্ৰিলিমছ মেইনছ আৰু ফাইভা কিন্তু হাতত যিহেতু সময় কম আছিলে তো সেইবাবে সকলোৱে আপত্তি কৰাত তেওঁ এই কথাটো মানি লৈ এইবাৰটো উঠাই দিলে এইবাৰ মাথো প্ৰিলিমছ আৰু ফাইভা বা কম্পিউটাৰ প্ৰেক্টিকেল টেষ্ট অনুষ্ঠিত হ'ব কিন্তু নেক্সট এডিআ প্ৰিলিমছ মেইনছ আৰু তাৰপাছত ফাইভা অনুষ্ঠিত হ'ব বহুতে হয়তো নিৰাশ কৰি আছে যে এইবাৰৰ পিছত ভেকেঞ্চি নাহিব তেনেকুৱা কোনো কথা নাই প্ৰত্যেক বছৰতে অথবা প্ৰত্যেক দুই তিনি বছৰৰ মূৰে মূৰে আমি এ ডি আৰখিবলৈকে পাম তো এইখিনি আছিলে মুখ্য তথ্য আৰু এ ডি এৰ বাবে যদি অসমীয়া মাধ্যমৰ পি ডি এফ বিচাৰে আমাৰ ৱেবছাইট ভিজিট কৰিব আছাম জে কে পি ডি এফ ডট কম এ ডি এৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰ সকলোৰে বাবে পি ডি এফ যথেষ্ট কম দামত প্ৰভাইড কৰি থকা হৈছে আমাৰ ৱেবছাইটোত ধন্যবাদ